পলক সোমালো কৃষ্ণগুৰি আশ্ৰমলৈ। বলক ভিতৰলৈ মানে এইখিনি এনেকৈ যাব লাগিব আৰু এইখিনি ইমান ধুনীয়া, তাৰমানে ধুনীয়া মানে গোটেইখনে ধুনীয়া। তো বলক ভিতৰলৈ দেখাই আছো। তো এইখনে হৈছে, এইখনে হৈছে কৃষ্ণগুৰু সেৱাশ্ৰম। হেৰি আশ্ৰমটো আহক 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 আমাৰ আশ্ৰমলৈ, মানে কি কৃষ্ণগুৰু আশ্ৰমলৈ, কাৰণ এইখনৰ নিচিনা আশ্ৰম আপোনালোকে কেতিয়াও দেখাই নাই জীৱনত হয়তো। তো যদি নাহে তেতিয়াহ'লে মিছ কৰিব। তো আহক আমাৰ এইয়া কৃষ্ণগুৰু আশ্ৰমলৈ। মই পৰিৱেশটো আপোনালোকক দেখাই থৈ ভালকৈ দেখাই দিম। তাই যাই যাই পাই আহি আছে আৰু ৰ'ব দেখাই আছোঁ। সেইখিনিয়ে দেখাম, কিন্তু ইয়াতে মই কওঁ যদি পাৰ্কত যাই ন, পাৰ্কত যোৱাতকৈ ইয়াতে শান্তি বেছি আছে। মানে একদম নিৰল নিস্তব্ধ, বহুতে ভাল লাগে। চৰাই মাত, চৰাই মাত চব আছে আৰু সিফালে আছে পুখুৰী, সিফালে পুখুৰীটো দেখাই আছে। কিন্তু ইয়াৰে পুখুৰীটো এনেকৈ সিফালে যাব নোৱাৰি নেকি, সিফালে এইটো পুখুৰী আছে, পুখুৰীটো কি ধুনীয়া কৰি এনেকৈ দেখি। তো আপোনালোকক বাকীখিনি দেখাই আছোঁ, ৰ'ব কেইটামান ফটো উঠিলে আগতে এনেকৈ ভাল লাগে ফটো। আমি ইয়াৰ পৰা ভিতৰৰ ফালে যাবই পৰা নাই। আৰু এইকেইটা কি বা ইমান ধুনীয়া ধুনীয়া ধুনীয়া, কি ধুনীয়া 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 সুন্দৰ, হালধীয়া নীলা সেউজীয়া চব আছে ইয়াতে, একদম সুন্দৰ এখন কৃষ্ণগুৰু আশ্ৰম। তো বলক বলক এহাতো বহুত উঠি দেখিব, এনেকৈ দেখিব আজি। আৰু আৰু পুখুৰীটোৰ নাম কি জানে না? অলকা গংগা নতুন নাম। আৰু ইয়াতে যদি চাব নালাগে, চবখিনি ইউনিভাৰ্চিটিৰ পৰা ভালো আছে, হাত ভৰি ধুই আশ্ৰমত প্ৰৱেশ, তামোল বিৰি এগিলাখান খাব আহি দিছে ইয়াতে। পলক এতিয়া মেইন গেটলৈ। আৰু ইয়াৰে পৰিৱেশটো হৈছে এনেকুৱা একদম সুন্দৰ সুন্দৰ সুন্দৰ। আৰু লগতে মেইন গেটখন চাওক না, এইখন এইখনে হৈছে মেইন গেট, শিলেৰে কাটি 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 নিৰ্মাণ কৰিছে। আৰু এইখিনি এনেকুৱা দেখাত আৰু অলকা গংগা পুখুৰীটোৰ ফালে সিফালে দৰ্জাখন মাৰি থোৱা আছে। তো বলক এতিয়া ভিতৰলৈ, মানে কি মেইন গেটেৰে এইখন গেটেৰে প্ৰৱেশ কৰিছোঁ। আৰু কি ধুনীয়া সুন্দৰ, মানে কৃষ্ণগুৰু কৃষ্ণগুৰু বুলি লিখা আছে আৰু লগতে চাওক না, ইমান ধুনীয়া লাগিছে মানে এই গেটখন সাংঘাটিক। আছে সু উচ্চ মঠ ইয়াতে। মইতো ইমানখিনি নাজানো আৰু মেইন কথা কি, মোৰ লগত কোনো বিশেষ ইয়ালৈ মানুহ অহা নাই। তো মই সেনেকৈ নিজে দেখাবলৈ আহিছোঁ। আৰু ৰ'ব, প্ৰকাণ্ড এটা ৰুম হৈ আছোঁ কিমান। আৰু এইটো আহিছে প্ৰকাণ্ড প্ৰকাণ্ড প্ৰকাণ্ড, একদম এছিয়াৰ ভিতৰত সকলোতকৈ ডাঙৰ কীৰ্তন ঘৰ, যিটো নেকি 22,000 স্কুৱেৰ ফিটৰ হয়। আৰু লগতে এইটো কেনেকুৱা ধৰণৰ পালনামৰ সময়ত অৱস্থা নহয়, ঠিক পৰিৱেশটো কেনেকুৱা হয় সেইটো চাওক দেখাইছোঁ ৰ'ব এটা। তো ইয়াৰে পৰিৱেশটো হয় এনেকুৱা ধৰণৰ, য'ত নেকি অগণন ভক্ত। আৰু ইয়াতে যিহেতু প্ৰথম প্ৰথমে সোমালোঁ, তো ইয়াতে সেৱা কৰি পেলাই যাওঁ, তাৰপিছত বাকীখিনি জানি আছোঁ ৰ'ব। আগতে কৃষ্ণগুৰু ইয়াতে চৰণত সেৱা কৰি লওঁ, তাৰপিছত বাকীখিনি দেখাই আছোঁ ৰ'ব। আৰু এইখনে হৈছে থাপনা, আৰু ইয়াতে সেৱা গ্ৰহণ কৰা হয়। আৰু লগতে ইয়াত কৰি আৰু মেইন এখন আছে, তো সেইখন যদি দেখুৱাব পাৰিম দেখুৱাম এতিয়া বলক বাহিৰৰ ফালে। তো এইখনে হৈছে কৃষ্ণগুৰু আশ্ৰম, আৰু ইয়াৰ বিষয়ে অলপ বিশেষ জানি লওঁ, কৈ দিবচোন আপোনাৰ নামটো ক'ব। জয় কৃষ্ণগুৰু, জয় জ্যোতি পৰম কৃপালু জগদীশ্বৰ কৃষ্ণগুৰু ঈশ্বৰ শ্ৰীচৰণ তালীয় অৱতজ্ঞানী শতকোটিবাৰ প্ৰণিপাত জনাইছোঁ। আমি নিমিত্ত হৈ ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু ঈশ্বৰৰ কলিশেষত কল্কিৰূপে অৱতাৰ হোৱা গুৰু ঈশ্বৰৰ মাহাত্মাৰ বিষয়ে আমি দুআষাৰমান ক'ব লৈছোঁ।
এইখিনি কবলৈ যাওঁতে বাক্য বচনে আমাৰ ভুল হ'ব পাৰে, আমি আগতীয়াকৈ আপোনাসকলৰ ওচৰত আমি ক্ষমা ভিক্ষা মাগিছোঁ। ভগৱন্ত ঈশ্বৰে যুগে যুগে নৰৰূপে যেতিয়াই ধৰ্মৰ গ্লানি হয়, অধৰ্মৰ প্ৰাদুৰ্ভাৱ হয়, দুষ্টক দমনৰ অৰ্থে ভগৱন্ত ঈশ্বৰে যুগে যুগে এই ধৰাধামলৈ আহে। সেই ভগৱন্ত ঈশ্বৰে সত্যত নাৰায়ণ ৰূপে আহিছিল, ত্ৰেতাত শ্ৰীৰাম ৰূপে আহিছিল, আৰু দ্বাপৰ যুগত পূৰ্ণ ব্ৰহ্ম কৃষ্ণৰূপে এই ধৰাধামলৈ আহিছিল, আৰু কলিৰ শেষত ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰুৰূপে এই ধৰাধামলৈ আহিছে। আৰু এই আশ্ৰম কৃষ্ণগুৰু ঈশ্বৰ প্ৰভুৱে 1974 চনত এই আশ্ৰম প্ৰতিষ্ঠা কৰে, আৰু এই আশ্ৰম প্ৰতিষ্ঠা কৰি ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু প্ৰভু হৰিয়ে পাপী তাপী সমস্ত লোকক উদ্ধাৰ কৰি একনাম কৃষ্ণগুৰু একনাম প্ৰদান কৰে, আৰু সমস্ত লোকক সমস্ত জাতিক একত্ৰিত কৰি বিশ্বত শান্তি প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যে এই আশ্ৰম প্ৰতিষ্ঠা কৰিছে। আৰু এই আশ্ৰম ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুৱে অকল বৃদ্ধখিনিকে নহয়, অতি সৰু কালৰ পৰাই বাল্যকালৰ পৰা বৃদ্ধলৈকে সমস্তকে ভগৱন্ত ঈশ্বৰ কৃষ্ণগুৰু প্ৰভুৱে একনাম প্ৰদান কৰি এই আশ্ৰমত আমাৰ সদায় 3 সন্ধ্যা নাম প্ৰসংগ হয়। ৰাতিপুৱা 4টা বজাত হয় আৰু দুপৰীয়া 12টা বজাত, আৰু সন্ধিয়া প্ৰায় এইটো সময়তো অকণমান লৰি থাকে আমাৰ, সূৰ্য অস্তৰ পূৰ্বে হয়। এইটো এতিয়া আমাৰ 4:45 বজাত আৰম্ভ হয়, আৰু ইয়াৰ আগতে আমাৰ বিদ্যাজ্যোতি আদি কৰি স্কুলৰ ছাত্ৰসকলে আমাৰ যিটো সন্ধ্যাৰ প্ৰসংগ অনুষ্ঠান, এই অনুষ্ঠানৰ আগতে সেইসকলে আহি ইয়াতে আমাৰ কীৰ্তন ঘৰত তেওঁলোকে জয়ধ্বনি কৰি নাম জপ প্ৰাৰ্থনা কৰি একনাম কীৰ্তন কৰে। সকলোবিলাক আহি একেলগে ইয়াত হেৰি কৰি প্ৰাৰ্থনা কৰে, আৰু সকলোৱে শাৰী পাতি আহি ইয়াতে ভক্তিভাৱেৰে কাৰ্যত কৰি পুনৰ আৰু শাৰী পাতি তেওঁলোকে স্কুললৈ আৰু গমন। আমাৰ KGৰ পৰা আছে, একদম KGৰ পৰা ইউনিভাৰ্চিটিলৈকে, আৰু মানে অসমীয়া মিডিয়াম আছে, ইংলিছ মিডিয়াম আছে, এইটো গোটেই মিডিয়াম আছে। তো সকলোকে কওঁ আহক আপোনালোকে আশ্ৰমখন চাব, কাৰণ ইয়াতে আহিলে আপোনালোকে গম পাব কেনেকুৱা, তাৰমানে একদম মানে বিৰাটে ভাল লাগে, মনটো বিৰাটে শান্তি লাগে, সেইকাৰণে আপোনালোকে আহক আৰু এখেতৰ পৰা জানি কথাখিনি ভাল লাগিল। ধন্যবাদ। জয় কৃষ্ণ গুৰু। তো আৰু আপোনালোকক দেখাই আছোঁ, বেলেগ চাইডখিনি দেখাই আছোঁ ৰ'ব, আৰু লগতে ৰ'ব আৰু এইফালে এইটোৱে আহিছে গুৰুধাম, যিটোত নেকি আপোনালোকৰ পালনামৰ সময়ত মানুহক ইয়াতে শৰণ ভজন দিয়া হয় ভকত হ'বক। তো আপোনালোকক দেখাই আছোঁ, ইয়াতে এটা ক্লিপ চাই থাকিব, একদম শেষলৈ কি ধুনীয়া একদম। আৰু এইটো আহিছে গুৰুধাম, আৰু লগতে এইবছৰ মই পালনামত আহিব নোৱাৰিলোঁ, নেক্সট টাইম দেখুৱাম। এইটো হৈছে মণিকূটৰ সন্মুখেৰে গৃহ গুৰু যান মহানবাহিনী অন্য প্ৰৱেশ নিশত দেখাই আছোঁ, আৰু ইয়াতে আছে পদচিহ্ন মানে হেৰি আছে ইয়াতে আছে এইটোত আছে, আৰু এইযোৰে হৈছে মুখ্য গুৰুজনৰ পদচিহ্ন, আৰু আপোনালোকক দেখুৱাই আছোঁ বেলেগখিনিতো পলক। আৰু এইফালে এনেকুৱা বহুত ধুনীয়া, তো মই কওঁ আপোনালোকেও আহক ইয়াতে। তাৰপিছত এই তাতে আছে চৰণামৃত মঠ বলক, সেইটোত যাওক। আৰু লগতে আছে ময়ূৰো আছে, কিবা কিবি আছে দেখাই আছোঁ ৰ'ব। জয় কৃষ্ণ গুৰু। আৰু ইফালে দেখাই আছোঁ ইয়াতে এটা কৰি, কাৰণ এই তাতে যিহেতু মোটামুটি 750 বিঘা মাটি, বহুত ডাঙৰ এটা কেম্পাছ আৰু ইউনিভাৰ্চিটিৰ পৰা আদি কৰি চব আছে। আৰু ৰ'ব, ইয়াতে ময়ূৰো আছে, সেই ময়ূৰো আছে, ৰ'ব না, হ্যাঁ ময়ূৰ পেখন ধৰিবি একবাৰ নাও মানকে টিকুন মানকে, ঐ ঐ আকবাৰ পেখান ধৰ আকবাৰ, ঐ ঐ ঐ। আৰু এইটোৱে আহিছে ময়ূৰ, তো ইয়াতে মতাও আছে মাইকীও আছে চব আছে, আৰু লগতে আছে কি জানে না, ই ঘুমটি মাৰি আছে, তো ভয় লাগে খুঁটা দিব। আৰু এইটো হৈছে হৰ্ণবিল, যিটো নেকি নাগালেণ্ডৰ ফেষ্টিভেল, হৰ্ণবিল ফেষ্টিভেল যে থাকে তাত পাতে যে, তেতিয়া মানে এইটো দেখা যায়, মানে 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 বাদ দিয়ক বলক আগৰ ফালে ফুল নিচিঙিবা, নিচিঙো আমি ফুল, আমি ফুল নিচিঙো। আৰু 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 ইফালে চৰণামৃত মঠ, তো ইয়াত কি আছে চাওঁ ৰ'ব, এইটো মঠ, এইটো এনেকুৱা। আৰু
ইয়াৰ বস্তুবিলাক লাৰিব ভয় লাগে কাৰণ কোনদিন ধমকি দিলে চেচাৰ কান্দি দিব লাগিব মই যিহেতু এইখিনি দেখুৱা হৈ গ'লে হৈছে কৃষ্ণগুৰু দেৱালয়টো সেইফালে যাম ৰ'ব কিন্তু এইফালে যে ফ্ৰণ্টৰ ফালে আছে গুৰুজনাই কেম্পাছটো তাত এণ্ট্ৰি মাৰিব নোৱাৰি তো এইফালে ব'লক আৰু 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 এইফালে হৈছে পদুম পুখুৰী যিটো নেকি পদুম ফুল আছে কিন্তু ফুলি আছে নে কি নাই নাজানো তো ব'লক দেখাইছোঁ যদি ফুলি আছে তো কথাই নাই তো তাতে পদুম ফুল থাকেই মানে আছে এই ফুলা নাই আৰু সেইকাৰণে এইটোৰ নাম হৈছে পদুম পুখুৰী তো ব'লক আগৰ ফালে তো সেয়া আহিছে পদুম পুখুৰী এয়া আহিছে আহাজৰ ৰাস্তা আহাজৰ ৰাস্তা এতিয়া আহাজ কৰি আছোঁ আৰু ইফালে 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 কি আছে এইফালে প্ৰণামী ৰ'ব চাৰিওফালে আহি আছোঁ দেখাই আছোঁ ইয়াতে আছে কিবা ইয়াতে গামোচা এখন পাতি থোৱা আছে সেইটো নাযায় ন হা অঁ আৰু আৰু তাতে সমাধি ঘাটত যোৱাৰ কাৰণে চিকিউৰিটি এজনে গালি দিলে তো আহিলোঁ ইয়াতে মানে বাগিচা বাগিচা মানে ক'লে অঁ আৰু এনেকুৱা দেখি বাহিৰৰ পৰা মানে বহুত ধুনীয়া চাওক এই বোনখিনি কি ধুনীয়াকৈ কাটি থোৱা আছে পুৱাও এইয়া ইয়াতে ফটো উঠি আছে আৰু এইটো এই ওপৰলৈকে আছে এইফালে মই আছোঁ আৰু দুটামান ফটো উঠিম তাৰপিছত আপোনালোকে তো কমেই পালে কথাখিনি তাৰপিছত যাম আৰু কিবা থৈ আৰু চাটা এটা আছে ৰ'ব চাটা সেইটো চাটা এইটো লেচু তাত দিয়া কিন্তু দিয়া লগা হ'ব হা অঁ মাৰিব দে সি সেইটো চাটা সুন্দৰ সুন্দৰ আৰু সেই চাওক বলতে কৈছে মই চাওঁ মানে সুন্দৰ আহক আপোনালোকে মই মাতিছোঁ হে মই মাতিছোঁ আমাৰ অসমৰ সৰ্থেবাৰীত আহক যাই কৃষ্ণগুৰু আশ্ৰমলৈ সেয়া ফুল ইফালে কাম কৰি আছে দাদাহঁতে এইটো আৰু ব'লক দেখাই আছে আৰু আৰু ফাইনেলি আহি এইটো দেখুৱালোঁ আৰু লগতে বিশেষ দেখুৱাব নোৱাৰিলোঁ যদিও মানে কি পাৰ্মিশ্যন চবতে লাগে আৰু এইটোৱে আহিছে কৃষ্ণগুৰু দেৱালয়তো ইয়াতে তালা লগোৱা আছে যাব নোৱাৰি যিমানখিনি পাৰিলোঁ মই দেখুৱালোঁ তো ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে জনাই দিব ইয়াই হৈছে কৃষ্ণগুৰু আশ্ৰম এইটো সেৱা লোৱা টাইম হৈছে মোটামুটি আৰু এই ষ্টুডেণ্ট আহি আছে আৰু ব'লক এতিয়া যাওঁ আৰু অঁ তাৰপিছত ইয়াতে আটা পাৰি আছে ব্লগাৰ বুলি অভিয়াছলি ব্লগাৰে হয় তো সেইফালে আৰু ইউনিভাৰ্চিটি কি কি দেখাব পাৰি নোৱাৰি সেইটো নাজানো যদি দেখাব পাৰোঁ তেতিয়াহ'লে দেখাম তো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাই দিব কাৰণ যিখিনি পাৰিছোঁ সেইখিনি দেখুৱাইছোঁ বিশেষ মোৰ কোনো ডাঙৰ মানুহৰ লগত হাত নাই ডাঙৰ মানুহ নহয় চৰি চৰি ভুল হৈছে ডাঙৰ মানুহ বুলি কথা নাই কিন্তু চিনাকি কোনো হাত নাই বা মই সুধা আহি কিনে জাষ্ট সুধিছোঁ কাৰণ তাতে যাওঁতে ধমকিয়ে খালোঁ যিয়ে কি নাহক যদি ভিডিঅ'টো ভাল পালে তেতিয়া লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু আহক আমাৰ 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 সৰ্থেবাৰীৰ এই কৃষ্ণগুৰু আশ্ৰমলৈ কাৰণ ইয়াৰ নিচিনা আশ্ৰম চাগে আপোনালোকে দেখাই নাই তো আহিব আপোনালোকে আৰু ব'লক এতিয়া যাওঁ আজিৰ কাৰণে বাই বাই যদি মই দেখাব পাৰোঁ তেতিয়াহ'লে দেখুৱাম নোৱাৰিলে নাই আৰু এইখন সেৱাশ্ৰম চিনি পাবলৈ বহুতেই ইজি আৰু লগতে ইয়াতে ফেমাছ দোকানখন আছে এইখন হনু হোটেল আৰু লগতে এইখনে হৈছে মহাবিদ্যালয় এইখন কৃষ্ণগুৰু সেৱাশ্ৰমৰ আৰু লগতে কওঁ যে সোমাই আহোঁতে এইখন আগতে পায় তাৰপিছতে পায় কৃষ্ণগুৰু আশ্ৰম আৰু লগতে এইটো হৈছে এছ বি আইটো ইয়াৰে হয় কৃষ্ণগুৰু আশ্ৰমৰ আৰু আগৰ ফালে যদি যাওঁ মই এনেদৰে দেখুৱালোঁ তো আগৰ ফালে গ'লে ইয়াতে মই যিহেতু কৈছোঁ প্ৰায় 750 বিঘামান মাটি আছে আৰু এইফালে হৈছে ইউনিভাৰ্চিটিখন এয়াই হৈছে ইউনিভাৰ্চিটিখন আৰু লগতে কওঁ যে ক'ৰবাত গ'লে মানুহৰ সঁচাকৈ চিনাকি লাগে নহয়তো নিজে ডাঙৰ হ'ব লাগে আৰু এইখন হৈছে বিদ্যালয় আৰু আগৰ ফালে গৈ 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 দলংখনতে শেষ হ'ব ইয়াৰ পৰিধি এইখন লাষ্টকে তো বাই বাই কৃষ্ণগুৰু সেৱাশ্ৰম